নমস্কাৰ বন্ধু বান্ধৱীসকল ওয়েলকাম জনালো মই মোৰ ইউটিউব চেনেলত আজি ভিডিওটোত আপোনালোকক দেখুৱাম যে মই এই বছৰ লগোৱা পুলিসমূহ যে কেনেকুৱা হৈছে এনে ভিডিও বনাই দি থাকোঁ কিন্তু দেখুৱা নাই পুলিসমূহ কেনেকুৱা হৈছে আৰু কেনেদৰে মই প্ৰতিপাল কৰোঁ গতিকে ভিডিওটো চাই থাকক চাওক এইসমূহ পুলি মই এইবাৰ লগোৱা মানে প্ৰায় তিনিমাহমান হৈছে কাৰণ এই তামোল পুলিসমূহ মই আগত পচাই ৰাখিছিলোঁ এক জেগাত তাৰপৰা আকৌ এক জেগাত থনাই দিছিলোঁ আৰু তাৰপৰা আনি এতিয়া ইয়াত ৰুই দিছোঁ ইয়াৰ পৰা আৰু কোনো নিনো ইয়াতে থাকিব চাওক প্ৰায় তিনিমাহ হৈছে আৰু তামোলৰ গছজোপা গঠনটো দেখি ক'ব পৰা যায় তামোলজোপা কেনেকুৱা হ'ব আৰু এইসমূহো চাওক এইসমূহ তামোল তুমি আহিব নালাগিছিল চাওক আৰু এফালেও চাওক গোটেই মই আৰু এয়া চাওক মই মাজে মাজে এয়া কলৰ পুলি দি দিছোঁ আৰু এইফালে এটা গাঁত খান্দি ৰখা হৈছে দেখিছেই কাৰণ দেখিছেই যিবোৰ তামোলৰে যিবোৰ ঢকুৱা সেইবোৰ মই এই গাঁততে পেলাই যাওঁ আৰু এইসমূহে সাৰ হয় এক ডেৰ বছৰ পিছত ইয়াত আপোনাৰ অলপ গোবৰ চোবৰ দি দিলে ধুনীয়া সাৰ হ'ব আৰু এফালে চাওক কলপুলি মই দি ৰাখিছোঁ আৰু চাওক মই যিমান তামোল পুলি লগাইছোঁ গোটেই তামোল পুলিয়ে মোৰ ভাল হৈ আছে কোনো মৰা নাই বাৰু চাওক কাৰণ ইয়াত মই কোনো ধৰণৰ জৈৱিক সাৰ প্ৰয়োগ কৰা নাই চব ৰাসায়নিকভাৱে কৰিছোঁ আৰু এইসমূহ যিসমূহ তামোল পুলি আপোনালোকে দেখি আছে এইবোৰ তামোল পুলি আপোনাৰ পাঁচমাহমান হৈছে লগোৱা এইসমূহ এটা কথা মানে গৰু ঘৰত গৰু আছে আৰু গৰুবোৰ বাৰীত দিয়া হ'লে তামোল পাতবোৰ খাই দিয়ে সেইটো কাৰণে তামোল পাতবোৰ অলপ হেৰি হৈ আছে এইসমূহ পাঁচমাহ হৈছে লগোৱা আৰু সম্পূৰ্ণ মই নিজৰ হাতেৰে পুলি প্ৰস্তুত কৰি যেনেকৈ ইউটিউবত আৰু বহুত কিবা চাই মেলি নিজে ৰোপণ কৰিছোঁ চাওক বন্ধু বান্ধৱীসকল আজি ভিডিঅ'টো ইয়াকে দেখুৱাব বিচাৰিলোঁ যে মই নতুনকৈ লগোৱা তামোল পুলিসমূহ আৰু ইয়াৰ পিছত হ'ব হ'ব আৰু আপোনালোকক দেখুৱাম আৰু নতুনকৈ মই তামোল পুলি লগাবৰ কাৰণে ৰেডি কৰি আছোঁ আৰু যেতিয়া লগাম আপোনালোকক সেইফালে গ'ল সেইফালে গতিকে আপোনালোকক নতুনকৈ আকৌ মই তামোল পুলি লগাম জেগা ৰেডি কৰি আছোঁ তেতিয়া দেখুৱাম আপোনালোকক কিমান ডিষ্টেঞ্চত তামোল লগাব লাগে আৰু তামোল পুলিসমূহ কেনেকৈ ৰোপণ কৰিব লাগে আৰু কেনেকৈ ৰোপণ কৰিলে ভাল হ'ব গতিকে আজি ভিডিঅ'টো চাই যদি ভাল পালে লাইক কমেণ্ট আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিব এতিয়া আপোনালোকক দেখুৱাওঁ মই দুবছৰ আগত লগোৱা তামোল পুলি কিছু কেনেকুৱা হৈছে এইটো পুলি চাওক ইয়াৰ তিনি বছৰ হৈ গ'ল আৰু এইফালে দেখিব পাৰিছে এইফালে চাওক মোৰ দুবছৰ হৈ গ'ল তামোল পুলি এইবোৰ আৰু এয়া মাজে মাজে মই কল চবতে লগাব চেষ্টা কৰিছোঁ আৰু এইফালে চাওক বন্ধু বান্ধৱীসকল এটা কথা গছ পুলিসমূহ লগালে নহ'ব তাৰ বাবে ভালদৰে যত্ন কৰিব লাগিব যেনে বাবে সময়ত পানী যোগানটো মেইন আৰু তাৰ লগতে সাৰ জাবৰ
অতি প্রয়োজনীয় গতিকে আজি ভিডিওটো চাই যদি ভাল পালে লাইক কমেন্ট আৰু চেনেলটো সাবস্ক্রাইব কৰি দিব।